মিশে মোরে অমরাবতীপুর দানব খেনায়। দেৱৰাজ নহ'ব অস্থিৰ, এতিয়াও বাকী আছে পৱন বৰুণ বিশ্বকৰ্মা পৰাক্ৰমী দেৱতা। হোৱা বৰুণ অযথা নকৰিবা পলম, শীঘ্ৰে শিলাবৃষ্টি বজ্ৰপাত হানি নিৰ্বাপিত কৰা অসুৰৰ প্ৰচণ্ড অগ্নি। সাজু হোৱা দেৱগণ, অস্ত্ৰ হস্ত ধৰি হৌৱা হৌৱা চোৱা, প্ৰলয়ৰ বিধ্বংস ৰূপ ধৰি আহি পালে দুৰ্দান্ত দানৱ। তথাপিতো দেৱগণ নহবা হতাশ, প্ৰাচ্যমানে বাধা দিবা তোমালোকে শক্তি অনুসৰি। কোড হেৰো দেৱ পুৰন্দৰ, কোড হেৰো দেৱ পুৰন্দৰ, কোড আছ হেৰো স্বাৰ্থপৰ দেৱতা মণ্ডলী। ৰমণীৰ আচলতে মুখ লুকুৱাই কোড হেৰো দেৱ প্ৰবন্ধন। আৰু এখোজো তই আজ্ঞা বাঢ়ি ক, কি ভিক্ষা লাগে তোক? নকৰি পলম। ভিক্ষা? ভিক্ষা। ভিক্ষা সঁচাকৈ দেৱ পুৰন্দৰ, আৰু যত মানে আছ হেৰো কা পুৰুষ দেৱতা মণ্ডলী, সঁচাকৈ তহঁতৰ ওচৰত আছে এটি ভিক্ষা মোৰ। পাৰিবিনে অজাচিতে কৰিব প্ৰদান? প্ৰাণৰ ভিক্ষা বাহিৰে তই যিহকেই বিচাৰ দিম্ময় দিলো প্ৰতিশ্ৰুতি। প্ৰাণ ভিক্ষা দেৱতাৰ ওচৰতে প্ৰাণ ভিক্ষা খোজে দানৱে। সঁচাকৈয়ে যদি দেৱ পুৰন্দৰ আৰু আছে মনে যত দেৱতা মণ্ডলী, ৰণ ভিক্ষা দে মোৰ। ৰণ তৃষ্ণ যদি পূৰ হৈ মোৰ, ৰণ তৃষ্ণ যদি পূৰ হৈ মোৰ, অৱশ্যেই দিব লাগিব দেৱন ৰাণী সচিক। অসহ্য, অতি অসহ্য। হেৰো দাম্ভিক দানৱ, এনে বাক্য তই পুনৰ কৰি উচ্চাৰণ নামাতিবি তই তোৰ নিজৰ মৰণ। কি চাই আছা? আক্ৰমণ কৰা। মহাকাল কি চাই আছা? তোৰ বলিৰে দৰে ধ্বংস কৰা এফালৰ পৰা দেৱতা মণ্ডলী। হেৰোদেৱ পুৰন্দৰ দানৱৰ প্ৰচণ্ড বিক্ৰমতে কিদৰে তোৰ দেৱ সেনাই
পুৰন্দৰ এই হেন ক্ষুদ্ৰ গতিৰে দেৱতা বুলি নিজৰ ৰহস্যই জগতত তই কৰিছ প্ৰচাৰ আৰু সেইবাবেই দেৱ ধ্বংস বিশ্ব ধ্বংস একমাত্ৰ লক্ষ্য জীৱনৰ নালাগে নালাগে তোৰ মুখৰ কথা দেৱদ্ৰোহী বৈশ্যদ্ৰোহী নীতিৰ নন্দন জানো মই ভাল কিনো দৰে পুত্ৰ লাভ কৰিছিল দ্বিতীয়ে বৈশ্যা বৈশ্যা ধাৰণ কৰি সন্ধিয়া কামিনী মোহিনী সাজি বহিছিল কাশ্যপৰ নিৰ্জন তাৰ ফলতেই জগতত ধূমকেতু ৰূপে জন্ম ললি তই হিৰণ্যাক্ষ আৰু তোৰেই সহোদৰ হিৰণ্য কশিপু পুৰন্দৰ পুত্ৰৰ আগত মাতৃৰ পচক নকবি তোৰ মতি অহে যদি ত্ৰিদশ হৈ একত্ৰিত ব্ৰহ্মা বিষ্ণু মহেশ্বৰ আজি হিৰণ্যাক্ষৰ হাতে তই নপাবি নিস্তাৰ হিৰ দেৱ পুৰন্দৰ লাগিলা গিলাৰণ দেৱদান বৰ এ লাগিলা গিলাৰণ দেৱদান বৰ বদধৰে বসুমতী কম্বে ধৰা ধৰা জানি নৰলোকে এৰিয়ান কাম পাত কচা ৰুকদাকি পুনৰাম ৰাম মাতৃনাজিটোৰ হল পৈশুৰ পুত্ৰ কাষ চাপিয়া নিজ হাতেৰে দিম মই বিজয়ৰ মুকুট
জননীর আশীর্বাদে বিজয় মুকুট আনন্দের মাতৃময় করিল গ্রহণ। কিন্তু আয় রণ তৃষ্ণা রণ তৃষ্ণা রণ তৃষ্ণা জিহুমোর দোল পুরন রণ তৃষ্ণা বাড়ি ক্ষণে ক্ষণে উন্মাদ করিছে মাতৃমুখে প্রতি পলকতে। খড়গরে বিজয় মুকুট খুবার নরতন রাজ সিংহাসন আমার পেলু মাতৃময় তজু শরণ। হায় মুখ লাগে যোগ্য প্রতি শ্রদ্ধা মুখ লাগে রণ কৃষ্ণ মুখ লাগে যোগ্য প্রতি শ্রদ্ধা। যেন যোগ্যজন প্রতি শ্রদ্ধাময়। পুত্র মাতৃৰ আশীৰ্বাদ লভি তোৰ হল তোৰ ৰণৰ পিয়াস পূৰ্ণ হল তোৰ মনৰ কামনা। কিন্তু কি ভাবি সহবলা পুত্র রণ তৃষ্ণপুর হলে মৃত্যুয়ে আহিমকে সাবতি ধরিব। নাই জননী নহয় তোমার সন্তানময় নাই মৃত্যু হয়। যা তেন্তে বীর সুরামণি হেৰা ৰঙি তই বিশ্বজয় কৰিব পাৰিবি। পাবি তই যোগ্য প্ৰতিদ্বন্দ্বী। পুত্ৰ পাবি তই যোগ্য প্ৰতিদ্বন্দ্বী। হে শিরমোর আরাধ্য জননী পুত্র তোমার এই আশীর্বাদ শিরগত করি ইন্দ্রত্ব চিনিলু মই অতি হেলা রঙে। এইবার বর্ত আর তার পাছত পাতালত মই করিম প্রবেশ। চল আকাশ সকলতে মই লগাম খলকনি। সমুদ্রের উর্মিমালা প্রলয়ের ভীষণ গর্জনক ভেদ করি ভূতলত মই করিম প্রবেশ। ইমানৰ পাছত দাপাল যদিহে চৈত্যজন প্ৰতি যোদ্ধামৰ নাহ পুনৰ ঘূৰি মই নিজ ৰাজ্যলৈ। হায় দিয়া মাথো এই আশীৰ্বাদ পাওঁ যেন যোগ্যজন প্ৰতি যোদ্ধাময়। পুত্র পাওঁ যেন যোগ্যজন
প্রতি শুদ্ধ